আমি এই বিষ্ণু মন্দিৰৰ বিষয়লৈ ক'বলৈ গ'লে আমি শুনা কথাহে, এই মন্দিৰটো কোনো প্ৰতিষ্ঠাৰ মানে হেৰি কথা কোনো ক'ব নোৱাৰে। আদিম যুগৰে বুলি ক'ব লাগিব এই বিষ্ণু মন্দিৰ। আগতে এনেকুৱা পৰিৱেশত নাছিলে, যেতিয়া নেকি পাঁচ পাণ্ডৱ বনবাসলৈ আহে ভাতৃসকলৰ লগত আশা হাৰি এদিকে আহিছিলে, আহি ইয়াতে তেওঁলোকে জিৰণি লৈছিল। এই অঞ্চলটো হাবি জংঘলে ভৰা, ইয়াত কোনো দেখা নাই। এই হেৰি গম হেৰিটো যে যিটো নেকি স্তম্ভ, স্তম্ভ ইয়াতে পোতা আছিলে, সেইটো কোনেও দেখা নাছিল। যেতিয়া নেকি মানুহৰ মানে হেৰিবিলাক সমাগম বেছি হৈ হৈ লাহে লাহে মাটি মাটিবিলাক জুৰি কাটি চাফা কৰি এফালৰ পৰা আহি আছে, আহি থকা অৱস্থাতে এই জেগাখিনি পাই গ'ল। যেতিয়া পাই গ'ল, তেতিয়া দেখিলে যে এতিয়া স্তম্ভ পোতা আছে, ইয়াতে চোন বহীয়া জেগা, এইখিনি কোনে এনেকৈ কৰিলে। তেতিয়া তাত কিছুমান নথি পত্ৰ পাইছিল, সেই নথি পত্ৰৰ দ্বাৰাই তাৰমানে জানিব পাৰিছিল যে পাঁচ পাণ্ডৱে ইয়াত স্থাপিত কৰিছিল। গতিকে তেতিয়াৰ পৰা সেইসকলে ইয়াতে তাৰমানে চাকি বন্তি জ্বলাই তেওঁ সৎকাৰ কৰিছিলে। এক নয়া দুই নয়া পইচা দি হ'লেও তাৰমানে প্ৰভুক বিশ্বাস কৰিছিল যে প্ৰভু যিহেতুকে ইয়াত স্থান আছিল, প্ৰভু নিজেই ইয়াত বাস কৰিছিল পাণ্ডৱৰ লগত। গতিকে তেতিয়াৰ পৰা সেইসকলৰ পৰাহে অলপ অলপ পৰা যে পিছত আমিও গম পালে, তাৰপিছতে সেইসকলে গম পাইছিল যে বনৰীয়া হাতী আহি প্ৰভুৰ চৰণত সেই স্তম্ভটোত তাৰমানে অৰ্পণ কৰে, অৰ্পণ কৰি তেওঁলোকে আঁঠুলৈ সেৱা কৰি গুচি যায়গৈ। তাৰপিছতে গাঁৱৰ ৰাইজে জংঘলত গৰুৱে দিয়ে, গৰুৱে দিয়াৰ পিছতে গৰু মানে বিচাৰি যাবলগীয়া হ'লে প্ৰভুৰ চৰণত যদি এক নয়া পইচা এটাও দিয়ে, তেতিয়া গৰু যাই মুখতে পাব। এতিয়া নাহে, এতিয়া মানুহৰ সমাগম বহুত হৈ গ'ল নহয়। তাৰ পিছৰ পৰা লাহে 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 ক্ৰমান্বয়ে তেনেকৈ পইচা পাই দুই চাই ভকতে দিওঁতে দিওঁতে ক্ৰমান্বয়ে লাহে লাহে অকণ অকণকৈ জাক জিলিকা কৰি আনি আছে। সেই তেনেকুৱাতে গৈ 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 বৰ্তমান প্ৰথমতে নাম আছিলে ডিংঘৰ, ডিংঘৰ নাম দিছিল সেইসকলে। সেই মন্দিৰটো কোনো চন নাই, আজি কোনো ক'ব নোৱাৰে যে ইয়াত ইমান চনত স্থাপিত হৈছিল, কিন্তু চন নাই। আমি জনামতে ধৰক আদিম যুগৰে, সেই আদিম যুগতেই আছিলে মন্দিৰভাগ, পাঁচ পাণ্ডৱৰ দিনতেই দাপৰ যুগত গৈ গৈ এতিয়া কলিযুগ পালেহি, কলিযুগত এতিয়া সকলোৱে জনাজাত হৈছে। সেই তেতিয়া দান বৰঙণিয়ে ক্ৰমান্বয়ে ক্ৰমান্বয়ে গৈ ডিংঘৰ নাম দিলে, এটা জুপুৰি পূজা সাজিলে, জুপুৰি পূজা সাজি তাতে তাৰমানে ভকত সমাগম মানে হয়, আৰু সেইসকলে দুই চাৰি পইচা দি সেই পইচাৰ সৈতে অকণমান জাকত জিলিকা কৰিলে। আৰু তেতিয়া নাম দিলে বামুণ গোসাঁই থান, বামুণ গোসাঁই থান, বামন বামুণ নহয় বামন গোসাঁই থান। আচ্ছা, সেইসকলেও বহুত দিন চলালে। বিষ্ণু মন্দিৰ নহয় নহয় ডিংঘৰ আছে, ডিংঘৰৰ পিছত যিসকলে পিছত আহি তেওঁলোকে পৰিচালনা কৰিলে সেইসকলে নাম দিলে ডিংঘৰ, ডিংঘৰ অ বামন গোসাঁই থান পিছৰ চামে। তাৰপিছত গৈ গৈ সেইসকলৰ পিছতে যি চাম আহিলে, সেই চামে তেতিয়া নাম দিলে যে এটা কাম কৰোঁ, আমি ইয়াতে আমি বিষ্ণু মূৰ্তি প্ৰতিষ্ঠা কৰিম। সেইমতে বিষ্ণু মূৰ্তি প্ৰতিষ্ঠা কৰিলে, কৰাৰ পিছতে সেই স্তম্ভটো তাৰমানে ইয়াৰ পৰা উঠাবলৈ চেষ্টা কৰিছিল, কিন্তু স্তম্ভটো উঠাব নোৱাৰিলে। বহুত কাকতি মিনতি কৈছে, তেতিয়াও মানে উঠি নাহে, কোনো হিলাবই নোৱাৰে। পিছত গৈ ভকতে আলোচনা কৰিলে যে প্ৰভু অসন্তুষ্ট, আমি অপৰাধী, অপৰাধ লগাইছোঁ, গতিকে আমি প্ৰভু চৰণত ভণ্টি দিহা খলিতা দি শৰাইভাগ দি নাম কীৰ্তন কৰিম। তাৰপিছত প্ৰভু সন্তুষ্ট যদি হয়, আমাৰ প্ৰতি যদি দয়া আহে, তেতিয়া আমাৰ মনোকামনা পূৰণ হ'ব, প্ৰভুৱে নিশ্চয় কৰিব মনোকামনা পূৰণ। সেই মৰ্মে তেতিয়া সেই স্তম্ভটো গুৰিতে চাকি বন্তি জ্বলাই সেৱা সৎকাৰ কৰি শৰাইভাগ আগবঢ়াইছে। বহোৱাৰ পিছতে তেতিয়া ভকতে এনেকৈ টান মাৰি দিওঁতে স্তম্ভটো ওলাই আহিছে। আজিলৈও সেই স্তম্ভটো আছে, তাৰপিছত সেই স্তম্ভটো পেলাই দিবলৈ কাৰো সদ নগ'ল, ভয় কৰিলে। গতিকেহে সেই স্তম্ভটো ইয়াতে প্ৰতিষ্ঠা কৰা হৈছে। তাতে আমি সমিতিৰ বিষয়ববীয়া সকলে আলোচনা কৰিলে যে স্তম্ভটোতে চাকি বন্তি প্ৰথম জ্বলাব, তাৰপিছত ইয়াত আহি সেৱাভাগ ল'ব, শৰাইভাগ আগবঢ়াব পাৰিব। সেই মৰ্মে এই পিছচামে নাম দিলে বিষ্ণু মন্দিৰ। যেতিয়া বিষ্ণু মূৰ্তি প্ৰতিষ্ঠা কৰা হ'ল, তেতিয়া নাম দিলে বিষ্ণু মন্দিৰ। গতিকে প্ৰভু ভগৱন্তইটো বিষ্ণু, গতিকে সেই প্ৰভু ভগৱন্তক ইয়াতে এতিয়া বৰ্তমানো তেনেকৈ আছে। পিছচামে এই যিখিনি ভকতৰ দান বৰঙণি, সেই মৰ্মে এইখিনি জাকত জিলিকা কৰিছে। এতিয়াও বৰ্তমান মাঘী পূৰ্ণিমা হিচাপে
চৌত্রিশতম হল নেকি ন, চৌত্রিশতম হয়েছে নেকি, চৌত্রিশতম হয়ে গেল, বর্তমান পঁয়ত্রিশত পড়বগে। এই পঁয়ত্রিশতম বিষ্ণু মন্দির মহোৎসব পালন করা হয় বছরি মাঘী পূর্ণিমাত, সেইমতে বহুত ভক্তর সমাগম হয়। আর বর্তমানও বৃহস্পতিবার রবিবার সপ্তাহত দুটা দিন ভাগবত পাঠ হয়, এই আসন আছে, ভকতর বহুত সমাগম হয়। আর প্রতিদিনই ভকত বৈষ্ণব আই মাতৃ সকলো আহি প্রভু চরণত মূর দোয়ায়, যার যে মনোকামনা আছে সেই মনোকামনাবর প্রকাশ করে, আমিও প্রভু চরণতে প্রার্থনা করো, প্রার্থনা করে আশেষ দিও, সেই আশেষ মর্মে সেই সকল মনোকামনা পূরণ হয়েছে প্রভুর কৃপা অর্থে। যখন নাকি চাকি বন্তি দিলে, ইয়াতে শরাই দিলে, পূজারী সকলে কিবা এভাগ আশেষ দিলে ঈশ্বরের, সেই আশেষ ভাগ পায় বুঝি যায়, তারপর আমাদের আকো আহে যে প্রভু আমার আপনাদের ইয়াতে চাকি বন্তি বা শরাই দিয়ে আপনাদের যে আশেষ দিলে, এই আশেষে কিন্তু আমার কাম হয়েছে, আমার মনের কামনা হয়েছে বলে এই বিষ্ণু মন্দির দেহ সকল আগত কিন্তু প্রকাশ করে, সেই ফলপাহে আমি কবলে যাও, ভকতের মুখপাহে আমি কবলে যাও যে ইয়াত হুবহু প্রভু বিষ্ণু আছে সাক্ষাতে আছে। ইমাখিনিয়ে কবলগিয়া কৃষ্ণ।